নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি যাওঁ এতিয়া প্ৰগ্ৰেম চাবলৈ, লগত আৰু যাব পাটনা। আজি প্ৰগ্ৰেম আছে আমাৰ পুলিবৰ যোৰহাটৰ কৃষ্ণভাণ্ডাৰ ফিল্ডত, আৰু তাত আহিব আজি দীপলীনা প্ৰগ্ৰেম, লাইভ প্ৰগ্ৰেম চোৱা নাই, আজি চামগৈ। তাকে যাওঁ, আৰু এজন আহিব তাকে অপেক্ষা কৰি আছোঁ, আহিল না হা, তাকে তেখেত অহালে আৰু ৰখি আছোঁ, একেলগে যাম। চাই থাকিব ভিডিঅ'টো আৰু দীপলীনাই কিন্তু আমি প্ৰগ্ৰামস্থলী পাই গ'লোহি। এতিয়া খালি মানুহ মানে সাংঘাতিক মানুহ দেই, আজি এইফালে চবফালে পূৰা যাম, তেনেধৰণে বাইকখন ধুই আহিছোঁ আৰু। তাকে এতিয়া আমি গেটেদি এণ্ট্ৰি মাৰিম, সাংঘাতিক মানুহ দেই, অকণমান ৰাস্তাটো বহল হ'ল কাৰণে, পৌলাইটো বনাই দিয়াৰ কাৰণে অকণমান ভাল চাউল হ'বলৈ সুবিধা হৈছে, নহ'লেতো আৰু অৱস্থা বেয়া হ'ল যেন। বস্তুটো বৰ ধুনীয়া লাগিছিলে দেই, এতিয়া দিনত চেলফি পইণ্ট বনাই থৈছিলে, এতিয়া ৰাতি নহ'ব। প্ৰগ্ৰামটো আৰম্ভ কৰিব লাগিছিলে, দেৰি হৈছে। কাৰণ যোৰহাটত বহুত বেছি অনুষ্ঠানবোৰ হোৱা নাই, হয়তো এইখন মোৰ তৃতীয়খন হ'ব। যোৰহাটত অনুষ্ঠান পৰিৱেশন কৰাৰ এটা মাদকতা বেলেগ আছে, যিহেতু মানুহক নচুৱাব পৰাটো বহুত ডাঙৰ কথা হয়নে।
কিবা এটা শুনাব খুজিছোঁ। প্ৰথমতে দুই লাইন শুনাম, তাৰপিছত মই চাম যে আপোনালোকে গানটো জানে নে নাই। যদি নাজানে বেলেগ এটা গীত গাম, সেইকাৰণে শুনাই ল'ম দেই। একদম পারফেক্ট, মাত্র অনুচ্ছেদ যিমান আছে আমি সকলে কি করব লাগবে, নাচব লাগবে। স্টেপস কি মনত আছে নে? কিতাবৰ প্ৰয়োজন, যেনেকৈ নাটকৰ প্ৰয়োজন, যেনেকৈ ভাওনাৰ প্ৰয়োজন, ভাষা সংৰক্ষণৰ কাৰণে ছবিৰো সমান প্ৰয়োজনীয়তা আছে। ছবি কেৱল মনোৰঞ্জনৰ আহিলা নহয়, গতিকে ছবি নোহোৱাকৈ এখন সমাজ চলিব নোৱাৰে বা ভাষাৰ সংৰক্ষণ হোৱাৰ কিছু অসুবিধা আমি সন্মুখীন হ'বলগীয়া হ'ব পাৰে। গতিকে মই বিচাৰোঁ আপোনালোকে ছবি চোৱাটো অভ্যাসত পৰিণত কৰক, আৰু এতিয়া বিশেষকৈ আজিৰ যুগত, এতিয়াৰ সময়ত ছবিৰ কোনো জাতীয় ছবি বুলি একো নাই যে এইখন অমুক জাতিৰ ছবি, এনেকুৱা কোনো কথা নাই। আজিকালি ভাষাৰ ছবি, আৰু সেইখন ছবি বিশ্বৰ দৰবাৰত সকলোৱে চায় যদি ছবিখন চাবলগীয়া হয়। গতিকে বেছিদিন দূৰ নাই য'ত অসমীয়া ছবিও বিশ্বৰ দৰবাৰত জিলিকি উঠিব যদি আপোনালোকৰ এই মৰম আমি সদায় পাই থাকোঁ। গতিকে এতিয়া গীতৰ মঞ্চ, আপোনালোকক বেছি মই আৰু গভীৰ গভীৰ কথাবিলাক নকওঁ, এতিয়া দীপলিনাৰ কথা কওঁ। বাইক একদম মাজত সোমাই থাকিল নহয়, উলিয়াবলৈকে এটা দিগদাৰ। স্কুটি সোপা থাকিল নহয়, একদম মাজত সোমাই থাকিলে বাইক, কেনেকৈ উলিয়াবি? এই স্কুটি দুখন উঠাব লাগিব, চব হেণ্ডেল লক কৰি থোৱা আছে নহয়, সমস্যা দেই।